হয় এটা খুব দুখৰ বিষয় আহ পত্তি যিহেতু পাৰ হৈ গল আমি জুবিন দাৰ ন্যায় এতিয়া বৰ্তমান আমি বিচাৰি আছো কিন্তু এতিয়া জুবিন দাৰ ন্যায় বিচাৰি থকাটো একচুৱেলি দুৰ্ভাগ্য গতিকে চৰকাৰক আমি অনুৰোধ জনাইছো যিমান পাৰি সিমান সোনকালে যিহেতু আমি গম পাইছো আহ আঠ বা দহ ডিচেম্বৰত যিহেতু চাৰ্জ শ্বীট দাখিল কৰিব কিন্তু চাৰ্জ শ্বিট দাখিল কৰাৰ পিছত আমি এটা আহ্বান জনাম চৰকাৰক এতিয়া আহ্বান জনাম মই আজি আপোনালোকৰ জৰিয়তে জুবিন দাৰ বিচাৰ প্ৰক্ৰিয়াটো ফাষ্ট কোৰ্টত হ'ব লাগে আৰু যিসক সঁচাকৈ যদি ছিংগাপুৰ নহবলগীয়া ঘটনা যদি ঘটিছে জুবিন দাৰ লগত যিসকলে এনেকুৱা কৰিছে তেওঁলোকক কঠোৰৰ পৰা কঠোৰতম শাস্তি প্ৰদান কৰিব লাগে মোৰ প্ৰথম কথা আৰু জুবিন দাক মই এটা প্ৰশ্নটো নাই বা কৰিছে চাগে বহুতে এই জুবিন দাক বিশেষকে সিদ্ধাৰ্থ শৰ্মাৰ নামটো যিহেতু বিশেষভাৱে উত্থাপন হৈ আছে সিদ্ধাৰ্থ শৰ্মাই যেতিয়া জুবিন দাৰ মানে বিহু অনুষ্ঠানবোৰ কৰে সিদ্ধাৰ্থ শৰ্মাই জুবিন দাক আহ সম্পূৰ্ণ মাননী তেওঁক যিখিনি মানে মাননী বিহু সমিতিৰ পৰা প্ৰদান কৰে তাৰ কিমান শতাংশ জুবিন দক প্ৰদান কৰিছিল আৰু সম্পূৰ্ণ হিচাপ দিছিল নে নাই জুবিন দেইখিনি স্পষ্ট হব লাগে অনুৰোধ জনাম এই কথাখিনি সম্পূৰ্ণ উলিয়াব লাগে আজি এটা কথা মোৰ খুব মনলৈ আহিছে এটা কথাই জুবিন দা প্ৰথম আহ মই যেতিয়া আমাৰ স্কুললৈ গৈছিলে

আৰু এতিয়া আমি ৰৈ ৰৈ বিনালেও চালো জুবিনদাৰ তেখেত সকলৰ গোটেই তত্বাৱধানতে চালো জুবিন দাৰ মানে যিসকল জুবিন দাৰ লগত যিসকল ঘনিষ্ঠ লোক আছিলে বিশেষকে চিনেমা পৰিচালক ৰাজেশ ভূঞা যতীন বৰা তেওঁলোকে উদ্যোগ লৈছিলে আমাক চোৱা